সামাজিক মাধ্যমত কেতবোৰ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে মানস চলিহা সন্দৰ্ভত কেতবোৰ তথ্য পোহৰলৈ আহিছে বহুতে এইজন মানস চলিহাক দালাল বুলি কব বিচাৰিছে বহুতৰ পৰা হৈছে এইজন মানস চলিহাৰ বিৰুদ্ধে মানস চলিহাক প্ৰবঞ্চক বুলি ক'ব বিচাৰিছে কাৰণ বহু যুৱক যুৱতীৰ সৈতে প্ৰবঞ্চনা কৰাৰ অভিযোগো উত্থাপন হৈছে এইজন মানস চলিহাৰ বিৰুদ্ধে সমান্তৰালকৈ কেতিয়াবা যদি কাৰোবাক নিজকে ব্যৱসায় বুলি চিনাকি দিয়ে কেতিয়াবা আকৌ ইঞ্জিনিয়াৰ কেতিয়াবা আকৌ চৰকাৰী চাকৰিয়াল বুলি নিজকে হেনো জাহিৰ কৰি ফুৰে হৈছে যাৰ পৰিপ্ৰেক্ষিতত সমগ্ৰ বিষয় ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে প্ৰশ্ন হৈছে কালি যি কথা কলে মানচ চলিহাই সঁচাকৈ মানস চলিহাই সঁচা কথা কৈছেনে এইজন মানচ চলিহাক লৈ এতিয়া সমগ্ৰ বিষয় ৰহস্যৰ মাজলৈ সোমাই গৈছে সকলোৰে মনত প্ৰশ্ন উদয় হৈছে যে মানস বৰগোহাঁই সঁচা কথা কৈছে নে মানচ চলিহাই সঁচা কথা কৈছে সঁচাকৈয়ে মানচ চলিহাই মানস বৰগোহাঁই ওৰফে মুকুট অসমক মহানগৰী গুৱাহাটীৰ অজন্তা পথৰ ৰয়েল এনক্লেভত প্ৰশিক্ষণ দি আলফা স্বাধীনলৈ প্ৰেৰণ কৰিছিল নেকি পঠিয়াইছিল নেকি চিক্ৰেট মিছনত পঠিয়াইছিল নেকি মানস বৰগোহাঁইক এজন মানচ চলিহাই এই প্ৰশ্ন এইকাৰণে উত্থাপিত হৈছে এবাৰ দুবাৰ নহয় বাৰম্বাৰ এইজন মানচ চলিহাৰ কথাকে কৈ আছে মানচ বৰগোঁহাই উৰফে মুকুত অসমে কালি দেখা পোৱা গৈছে কালি হঠাৎ নাটকীয়ভাৱে কেমেৰাৰ সন্মুখলৈ আহিছিল এইজন মানস চলিহা আৰু মানস বৰগোহাঁইক চিনি নাপাওঁ বুলি কৈছিল মানস চলিহাই কথাটো হৈছে যদিহে মানচ চলিহাই মানস বৰগোহাঁইক চিনি নাপায় মানস বৰগোহাঁইৰ সৈতে চিনাকি নাই তেনেহলে অসমৰ কোটি কোটি লোকৰ মাজত কেৱল মাত্ৰ এইজন মানচ চলিহাৰ নাম কিয় ললে বা এইজন মানস চলিহাই যদিহে মানস বৰগোহাঁইক আলফা স্বাধীনৰ শিবিৰলৈ পঠোৱাই নাই তেনেহলে অসম আৰক্ষীয়ে এইজন মানস চলিহাক জেৰা কৰক সোধা পোছা কৰক তেতিয়া হয়তো বহু কথা পোহৰলৈ আহিব